হেই গাইজ, কি খবৰ আপোনালোকৰ? চ' ফ্ৰেণ্ডছ, মই আজি বনাম ভাপত দিয়া পিঠা বা কেটলি পিঠা। চ' ইফালে পিঠা বনোৱাৰ কাৰণে মই চাউল কেইটামান লৈ লৈছোঁ। চ' চাউলখিনি মই এতিয়া পানীত সিজাম, পূৰা 1 ঘণ্টা সিজাম। তাৰপিছত গ্ৰিণ্ডাৰ দি কিনে মই গুড়ি কৰি ল'ম। আৰু ইফালে চাইছোঁ মই গুড়ি কৰি লৈছোঁ, আৰু গুড়ি কৰা সময়খিনি আপোনালোকৰ লগত মই শ্বেয়াৰ নকৰিলোঁ। চ' এয়া চাইছোঁ মোৰ গুড়ি কৰা হ'ল। আৰু ইফালে মই নাৰিকল লৈ লৈছোঁ, আৰু চাইছেনে নাৰিকল কি ধুনীয়া ফুৰোট একবাৰে। আৰু কেটলি পিঠাৰ লগত নাৰিকল দিলে মানে আৰু খাবলৈ বহুত বেছি টেষ্টি হয়। চ' সেইকাৰণে মই নাৰিকল লৈ লৈছোঁ। এইখিনি মই গ্ৰিণ্ডাৰ দি কিনে মই গুড়ি কৰি ল'ম। চ' এইখিনি বাৰু পিছত দেখাম আপোনালোকক। আৰু পিঠা বনোৱাৰ কাৰণে ইফালে অলপ নিমখ চেনি পানী দি কিনে গুড়িখিনি দি দিছোঁ। তাৰপিছত মই এতিয়া চাকনেৰে চাকি ল'ম বাৰু। আৰু ইফালে চাইছোঁ মই গুড়ো লৈ লৈছোঁ। গুড়টি কেটলি পিঠা বনালে খাবলৈ বহুতেই টেষ্টি। আৰু ইফালে চাইছোঁ আপোনালোকক ক'লোঁ যে মই নাৰিকল মই গ্ৰিণ্ডাৰ দি কিনে গুড়ি কৰি ল'ম। চ' চাইছোঁ মই গুড়ি গুড়িও লৈছোঁ। আৰু এইডাল চাকনিৰে মই এইখিনি আকৌ মই চাকি ল'ম, তেতিয়াহে মানে মিহিকৈ মানে পিঠা বনোৱাৰ কাৰণে ৰেডি হৈ যাব। আৰু ফ্ৰেণ্ডছ, চাইছোঁ এয়া চাকনিৰে চাকৰ পিছত কি ধুনীয়া এটা হেৰি হৈছে পিঠা বনোৱাৰ কাৰণে। আৰু ইফালে মই কটন, এইটো মানে কটন আঁঠুৱাৰ হেৰি লৈ লৈছোঁ, কাপোৰ লৈ লৈছোঁ। মানে পিঠা বনাওঁতে মানে কটন কাপোৰ লাগিবই। আৰু ইফালে সেই তিলকেইটামানো দি দিছোঁ। চ' তিল নাৰিকল দিলে খাবলৈ বহুতেই টেষ্টি হয়। চ' আপোনালোকে বনালে তিল নাৰিকল দি কিনে বনাব, চাব কিমান খাবলৈ টেষ্টি লাগে। আৰু মই কুকাৰত বনাম ন, সেইকাৰণে মই কুকাৰটোত পানী দি কিনে মই জুইত দি দিছোঁ। আৰু এইটো বাটিত মই পিঠা বনাম, এইটো বাটিত চেপত হ'ব পিঠা। আৰু এইখিনি মই মিহলাই ল'ম, অলপ নাৰিকলো দিম ইয়াত। আৰু ফ্ৰেণ্ডছ, মই পিঠাটো দিও দিছোঁ, হৈ আছে এতিয়া। পূৰা মানে পানীটো গৰম হৈ কিনে পূৰা ভাপ আহিব লাগিব, তেতিয়াহে মানে জলদিকৈ হৈ যাব। চ' বহুতকেইটা পিঠা বনাবলৈ থাকে ন, পানী ভালকৈ গৰম হৈ কিনে ভাপটো আহিলে পিঠা বনাওঁতে ইমান টাইম নালাগে। চ' সেয়া মোৰ পিঠা হ'বই আৰু। এইটো নমাম বাৰু আপোনালোকে চাব। এয়া চাইছে মই নমাই আছোঁ, কি ধুনীয়াকৈ হৈ গৈছে। আগতেও এটা বনাইছোঁ বাৰু। এয়া চাইছে আৰু তিলটো দিলে, তিলৰ হেৰিটো যে আছে ফ্লেভাৰটো ইমান ধুনীয়াকৈ আহে, খাবলৈ বহুতেই টেষ্টি হয়। আৰু এইফালে মই আৰু এটা দি আছোঁ। মই বাটিটো লগে লগে উঠাই দিওঁ, বাটিটো তাত মই নাৰাখোঁ। এয়া চাইছে। চ' ফ্ৰেণ্ডছ, আজিৰ ৰেচিপিটো কেনে পালে প্লিজ কমেণ্ট কৰি জনাব। আৰু আপোনালোকেও ঘৰত বনাই খাব, যিহেতু এতিয়া ঠাণ্ডাৰ ছিজন। চ' এতিয়া মানে পিঠা খোৱাৰে ছিজন হয়। চ' ফ্ৰেণ্ডছ, আপোনালোকে বনাই কিনে খাব আৰু। চ' আজিৰ কাৰণে বাই বাই, আকৌ লগ পাম নতুন এটা ব্লগৰ ৰেচিপিৰ সৈতে। চ' বাই বাই।